হৈছে ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি। পঢ়িব অসম, বাঢ়িব অসম। কলিয়াবৰৰ হাতীমুৰা মথাউৰি চিগাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। মঙলবাৰে পুৱাৰ ভাগতে চিগিছিল হাতীমুৰাৰ মথাউৰি। নতুনকৈ নিৰ্মাণ কৰা স্লুইচ গেটৰ সমীপতে চিগিল মথাউৰি, নিশা ভগ্ন মথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। দ্বিতীয় দিনাও অপৰিৱৰ্তিত কলিয়াবৰৰ বান পৰিস্থিতি। হাতীমুৰা মথাউৰি ভাঙি কলঙে সৃষ্টি কৰা বানে লৈছে এতিয়া জটিল ৰূপ। মথাউৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পতা অস্থায়ী শিবিৰৰ লগতে জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈছে বৰ্ণাঢ্যই। এতিয়াও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। ৰাষ্ট্ৰীয় উদ্যানখনৰ 167টা বন শিবিৰ জলমগ্ন। বানত গঁড়ৰ পোৱালিকে ধৰি মুঠ 5টা বন্যপ্ৰাণী মৃত্যু। কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দেৰগাঁৱত প্ৰশিক্ষণৰত 100 বন কৰ্মীক কাজিৰঙাত মোতায়েন কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী। ৰাজ্যৰ শেহতীয়া বানত প্লাৱিত 28খন জিলাৰ বিস্তৃত অঞ্চল। বানৰ কবলত পৰিছে 11 লাখতকৈও অধিক লোক। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 489টা আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে 18,000 লোক। বানৰ কবলত 8 লাখ জীৱ জন্তু। বৰপেটা জিলাৰ প্ৰশাসনৰ সাম্ভাব্য বানৰ সতৰ্কতা জাৰি। জিলাখনৰ কেইবাখনো নদী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ বাবে বানৰ আশংকা বৃদ্ধি। বিপদসীমাৰ 1 মিটাৰৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰ। বিপদসীমাৰ ওপৰেৰে বৈছে বেকী, হেলেং, নখণ্ডা, মৰা চাউল খোৱানৰ। উত্তৰ প্ৰদেশৰ হাথৰাছত পদপিষ্ট হৈ পুৰুষ মহিলাসহ 100+ লোকৰ মৃত্যু। আহত কেইবাজনকো উদ্ধাৰ কৰি হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। সৎসংগৰ সামৰণি অনুষ্ঠানৰ মাজতে হাথৰাছত ভয়ংকৰ ঘটনা। হাথৰাছ ট্ৰেজেডিক লৈ শোক প্ৰকাশ প্ৰধানমন্ত্ৰী মোদী। নিহতৰ পৰিয়ালক 2 লাখ টকাকৈ দিয়াৰ ঘোষণা চৰকাৰৰ। ৰাজ্যৰ কেইবাখনো জিলাত বাঢ়নি পানীয়ে ভাঙিছে ইটোৰ পিছত সিটো মথাউৰি। মাজুলী, কলিয়াবৰ, ডিব্ৰুগড়ত মথাউৰি ভাগি প্লাৱিত বিস্তীৰ্ণ অঞ্চল। ৰূপহীহাটৰ ভূৰবন্ধাত বানৰ কোবাল হোতে ছিঙিলে কৃষি বান্ধ। বাৰিষাৰ পূৰ্বে মথাউৰি মেৰামতি নকৰা বুলি জলসম্পদ বিভাগৰ বিৰুদ্ধে কোব নৈ পৰিয়াৰ। যিকোনো মুহূৰ্তত ভাঙিব পাৰে আন কেইবাটাও মথাউৰি। ধাৰাসাৰ বৰষুণৰ ফলত অসমৰ লগতে চুবুৰীয়া অৰুণাচল, মেঘালয়, মিজোৰাম, ছিকিমত ভয়ংকৰ ভূমিস্খলন। শিলচৰৰ উদাৰবন্দত ঘৰৰ ওপৰত দেৱাল খহি 5 মহীয়া শিশুসহ পিতৃ মৃত্যু। অৰুণাচলৰ টিপিত পাহাৰৰ শিলমাটি খহি বন্ধ টাৱাঙলৈ যোৱা পথ ভূমিস্খলনত মিজোৰাম, ছিকিমতো ব্যাহত যাতায়াত। সংসদৰ মজিয়াত ৰাহুল গান্ধীয়ে হিন্দুক কৰা অপমানক লৈ প্ৰত্যুত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। হিন্দুক ডেংগু মেলেৰিয়াৰ সৈতে ৰিজনী সহ্য কৰা নহ'ব বুলি হুংকাৰ। ৰাজনৈতিক স্বাৰ্থৰ বাবে কু হিন্দু পৰম্পৰা পৰিকল্পিতভাৱে আক্ৰমণ কৰাৰ অভিযোগ। হিন্দু সমাজ সজাগ হ'বৰ হ'ল বুলি সদনত উত্তাত্ত ভাষণ প্ৰধানমন্ত্ৰী। পৰজীৱী কংগ্ৰেছে নষ্ট কৰিছে বিৰোধী মিত্ৰ দলৰ ভোট বেংক। সংসদত কংগ্ৰেছক পৰজীৱী আখ্যা দি তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জিৰ' পাই হিৰ' ভাৱ দিয়া কংগ্ৰেছ দলে কেৱল উশাহ লৈহে আছে বুলি কটাক্ষ। জাত পাতৰ আধাৰত কংগ্ৰেছে দেশক ভাগ ভাগ কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰী। হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি। পঢ়িব অসম, বাঢ়িব অসম।